নাথিং বহুতে বিচাৰিছিলে, কমেণ্ট কৰি আছিলে, ইয়া চাওক দেখুৱাই দিছোঁ, নাথিং নাথিং আহি গ'ল, নাথিং দুই পিচ নাথিং আছে, অ'পেন বক্স একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যন, দাদা ফোনটো ওলাই এবাৰ দেখুৱাই দিব চাওক, নাথিং বহুতে বিচাৰি থাকে, দেখুৱাই দিছোঁ, লাইটটো এবাৰ জ্বলাই দেখুৱাই দিব, এই ফোনটো মানে কি ক'ম আৰু একদম সাংঘাতিক ফোনে, চাওক চাওক কেনেকুৱা ধৰণৰ লাইট জ্বলে, মানে দেখিলে কিবা এটা ভাল লাগি যায়, কেমেৰাও ধুনীয়া, দেখুৱাই দিব এবাৰ কেমেৰাটো, ইয়াৰ আপোনালোকক কেমেৰাটো দেখুৱাই দিছোঁ চাওক, ধুনীয়া কেমেৰা। তো হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে কে এল ইনফোটেক, পুনৰ এটা ভিডিঅ'লৈ জনাইছোঁ স্বাগতম। তো আজি মই আহিছোঁ নবীন ভাই ষ্ট'ৰ, লোকেশ্যন ক'ত হয় ধুনীয়াকৈ আপোনালোকক জনাই আছোঁ, আৰু আজি মোবাইলৰ কালেকশ্যন চাওক না, অকণমান কেমেৰামেন দেখুৱাই দিবা, মানে ভৰি পৰিছে অ'পেন বক্স আইফোনেৰে, আৰু লগতে অ'পেন বক্স এণ্ড্ৰইডো পাব আজি ভিডিঅ'ত, একদম কম কম দামত আপোনালোকে পাব ব্ৰেণ্ড নিউ মোবাইল। তো যিসকল ভিউৱাৰ্ছে চেনেলটো নতুনকৈ আহিছে, আপোনালোকে ছাবস্ক্ৰাইব কৰক, 10K সোনকালে কমপ্লিট কৰি দিয়ক। তো বেছি দেৰি নকৰোঁ, আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো গাইছ, এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ, নবীন ভাই ষ্ট'ৰৰ ভিতৰলৈ সোমাই আহিছোঁ, মোবাইল অকণমান দেখুৱাই দিছোঁ চাওক, ইয়াতে কি লাগে, 5G ফোন, এণ্ড্ৰইডৰ কালেকশ্যন অকণমান কেমেৰাত আপোনালোকক দেখুৱাই দিছোঁ, আৰু আইফোনৰো কালেকশ্যন আছে চাওক, আইফোন একদম অ'পেন বক্স, আজি ভিডিঅ'ত আপোনালোকে অ'পেন বক্স আইফোন যদি বিচাৰিছে আজি ভিডিঅ'ত পাব, আৰু লগতে S23, এইটো S23 ন আল্ট্ৰা, তো আল্ট্ৰা চিৰিজৰ মোবাইল আছে, লগতে নাথিং আছে, আৰু এইটো কি ফোন আছিলে চাব পাৰে, কি ধুনীয়া কণ্ডিশ্যন, আৰু লগতে কম দামী মোবাইল লাগিলে সেইফালে আছে, দেখুৱাই দিছোঁ, এই চাওক মোবাইল দি একদম মানে ভৰ্তি হৈ আছে। তো ভিডিঅ' ষ্টাৰ্ট কৰাৰ আগতে দাদা আপোনাৰ এড্ৰেছটো জনাই দিব এবাৰ, হয় তো দাদা এড্ৰেছটো জনাই দিলে, তো এতিয়া আমি মোবাইল চাওঁ, ক'ৰ পৰা দেখুৱাব, অ'কে কেমেৰাটো দেখুৱাই দিছো চাওক গাইছ, ৰেনো ছিক্স একদম মানে কি কম আৰু আইফোনৰ দৰে কেমেৰা একদম চাওক, তাৰ বাহিৰে ৰিয়েলমি 9 প্ৰ'টো ল'ব পাৰে, ধুনীয়া ফোন হয়, এইটো 6GB ভেৰিয়েণ্ট আছে, 8GB ভেৰিয়েণ্টো আছে, 8GB ভেৰিয়েণ্টটো 16 আহিব, আৰু 6GB ৰেমটো হেৰি আহিব, 14,000 আহিব, 14,000 অ'কে, ৰিয়েলমিৰ বহুত ভালেখিনি অপশ্যনছ আছে, 12 আছে, 8S আছে, তাৰপিছত অপ' এফ ৰেনো 8 এটা ভাল ফোন আছে, এইটো ৰেনো 8 19,000 আহিব, 19 ইয়াৰ নতুন কিমান চলি আছে, নতুন প্ৰাইচ বেছি আছে, 27 মান আছে, হয় মানে শিয়র না, হয় তো নতুন ভালেখিনি আছে, আর কন্ডিশন সব না একদম ব্র্যান্ড নিউ, নতুন কন্ডিশন, ওপেন বক্স না, ওয়ারেন্টি ওপেন বক্স, এই সব আপনার লগে আছে, আর বহুতে K20i বিচাৰি আছে, হয় 16,500 আহিব, দেখুৱাই দিছো সব, সিঙ্গেল স্ক্র্যাচ এটা নাই, বহুত ধুনিয়া কন্ডিশন আছে, বঢ়িয়া ফোন, একদম ব্র্যান্ড নিউ কন্ডিশন, ইয়াতে কন্ডিশন আপনার লগে জি ফোনে আছে কিও গাইস, একদম ব্র্যান্ড নিউ কন্ডিশন পাবো, সেইভাবে নবীন ভাই স্টোরত সদায় মানে কাস্টমার আহি থাকে, গৈ থাকে, ফোন লৈ থাকে, কিয়নো তেওঁলোকৰ তাত অ'পেন বক্স পাব বেছিকৈ, ছেকেণ্ড হেণ্ডতকৈ অ'পেন বক্স ফোন বেছিকৈ পায় নহয় জানো, তো ভাল কণ্ডিশ্যনৰ ফোন আপোনালোকে ইয়াতে পাব, অ'কে নেক্সট, তাৰ বাহিৰে পক' M3 আছে, এইকেইটা 5G আহে, 9,500 ভাল ফোন হয়, বাকী এইবিলাক থাকি, তাৰপিছত কোনোবা এণ্ড্ৰইড যদি ল'ব বিচাৰিছে, XR আছে, তাৰপিছত 11 Pro Max আছে, এটা আইফোন 512 GB, 83% বেটেৰী হেল্থ, 40,000 আহিব, আপোনালোকক দেখুৱাই দিছো, এয়া চাওক 83 আছে,
চাব পাৰে, ভাল ফোন হয়, স্টোরেজ বঢ়িয়া হয়, তাৰ বাহিৰে 14 প্লাছ যদি লাগে 88 বেটাৰি হেল্থ 55000 আহিব হয়, 14 প্লাছ এয়া চাওক 14 প্লাছ সহজে আপোনালোকে নাপায়, 14 প্লাছ মডেলটো বহুত কম দেখিছোঁ, তো যদি 14 প্লাছ বিচাৰিছে আপোনালোকে আহক নবীন ভাই ষ্ট'ৰ, স্ক্ৰীণত নাম্বাৰ আহি আছে, কল কৰক, একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যন চাওক, অপেন বক্স, নতুনতকৈ কিমানমান ডিস্কাউণ্টত পাই আছে ফোনটো চাব পাৰে, লগত চাৰ্জাৰ দিব নেকি, ডাটা কেবল, অ'কে, তো এডাপ্টাৰ দি দিব, অ'কে চাব পাৰে, তো আপোনালোকৰ ইয়াতে ফাইনেন্সটো কেনেকুৱা ধৰণৰ কি হয় অকণমান জনাই দিব, অ'কে, থাৰ্টি থাউজেণ্ডৰ ওপৰত ল'লে ফাইনেন্স হৈ যাব ন, তো কোন কোন ঠাইত লৈ ফাইনেন্স হয় আপোনালোক, কোন কোন ঠাইত ফাইনেন্স হয়, গুৱাহাটী, তো বৰ্তমান গুৱাহাটী এড্ৰেছতে এওঁলোকৰ ফাইনেন্সটো হৈ আছে, বাহিৰৰ এতিয়ালৈকে সুবিধাটো দিয়া নাই, পৰৱৰ্তী সময়ত আশা ৰাখিছোঁ ভৱিষ্যতে এওঁলোকে এই সুবিধাটো আপোনালোকক দিব, অ'কে নেক্সট, নাথিং হয়, নাথিং বহুতে বিচাৰিছিলে, কমেণ্ট কৰিয়ে আছিলে, ইয়া চাওক দেখুৱাই দিছোঁ, নাথিং নাথিং আহি গ'ল, নাথিং দুই পিচ নাথিং আছে, অপেন বক্স, একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যন, দাদা ফোনটো ওলাই এবাৰ দেখুৱাই দিব, চাওক নাথিং বহুতে বিচাৰি থাকে, দেখুৱাই দিছোঁ, লাইটটো এবাৰ জ্বলাই দেখুৱাই দিব, এই ফোনটো মানে কি ক'ম আৰু একদম সাংঘাটিক ফোন, এয়া চাওক চাওক কেনেকুৱা ধৰণৰ লাইট জ্বলে, মানে দেখিলে কিবা এটা ভাল লাগি যায়, কেমেৰাও ধুনীয়া, দেখুৱাই দিব এবাৰ কেমেৰাটো, এয়া আপোনালোকক কেমেৰাটো দেখুৱাই দিছোঁ, চাওক ধুনীয়া কেমেৰা, কিমান ক'লে প্ৰাইচ, 25, অ'কে নেক্সট, তাৰ বাহিৰে ৰিয়েলমি 12 প্ৰ' প্লাছ যদি কাৰোবাক লাগে, হয় ফোন হয়, জাষ্ট 22 দিন ইউজ কৰা না ফোন হয়, অ'কে, হয় হয় দেখুৱাই দিছোঁ চাওক, একদম ধুনীয়া কণ্ডিশ্যন, লাগিলে ল'ব পাৰিব টেব এ, অ'কে, তো এতিয়া ল' বাজেটৰ ফালে যাম, ল' বাজেটৰ ফালে যোৱাৰ আগতে আপোনালোকে যদি ভিডিঅ'টো এতিয়ালৈকে লাইক কৰা নাই লাইকটো কৰি দিয়ক আৰু ছাবস্ক্ৰাইব বাটনটো দবাই দিয়ক, কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ' সদায় আপোনালোকে মানে পায়ে থাকিব এনেকুৱা ধৰণৰ ভিডিঅ', অ'কে, তো অকণমান ল' বাজেটৰ ফালে আমি মুভ কৰিছোঁ, মানে যিসকলে দামী ফোন কিনিব নোৱাৰে, বাজেট ফ্ৰেণ্ডলি মোবাইল এটা বিচাৰে তেওঁলোকৰ বাবে কিছুমান মোবাইল আছে, দেখুৱাই আছোঁ আপোনালোকে চাই থাকক, এইবিলাক আহিব 4000ৰ পৰা, 4000 4000ৰ কিটা আছে, 2GB RAM, অ'কে, 2GB ষ্টৰেজ, অ'কে, ধুনীয়া ফোন হয়, তাৰ বাহিৰে আৰু এইকেইটা আছে 8000 7500, হয় 6000 আহিব, 9 পাৱাৰ, 6000 Realme 50A, ধুনীয়া ফোন হয়, বেটাৰী কাৰণে ভাল লাগে, 7000 তো আজি ভিডিঅ'ত গাইছ যিখিনিয়ে ফোন আছিলে যিখিনি পাৰিছোঁ আপোনালোকক দেখুৱাইছোঁ, নাজানো ভিডিঅ'টো চাই আপোনালোকে কেনে পায়, যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিব, বাই বাই, টেক কেয়াৰ।